নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ তৃতীয় অধ্যায় অনুশীলনী 3.2 ইয়াতে মই কুৱেশ্যন নম্বৰ 5 ৰ পৰা কুৱেশ্যন নম্বৰ 7 লৈ মই গোটেইকেইটা ভালদৰে কৰি দিছোঁ আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো এবাৰ চোৱাৰ পিছত আৰু বেলেগ ভিডিঅ' কেতিয়াও চাব নালাগে আৰু তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে জলদি ছাবস্ক্ৰাইব কৰি লওক ঠিক আছে গতিকে এতিয়া আমি শিকিম কুৱেশ্যন নম্বৰ 5 তো বলক কুৱেশ্যন নম্বৰ 5ত আমাক কি দিছে আমি আলোচনা কৰোঁ এখন আয়তাকাৰ বাগিচাৰ প্ৰস্থতকৈ দিশ 4 মিটাৰ বেছি ঠিক আছে ইয়াৰ পৰিসীমাৰ আধা 36 মিটাৰ বাগিচাখনৰ দিশ প্ৰস্থ নিৰ্ণয় কৰা ওকে মানে বাগিচাৰ দিশটো প্ৰস্থতকৈ 4 মিটাৰ বেছি বুলি কৈছে আৰু পৰিসীমাৰ আধা 36 মিটাৰ কিন্তু ইয়াতে কিন্তু আমাক ডাইৰেক্টলি যে দিশ ইমান প্ৰস্থ মান আমাক দিশ প্ৰস্থই ওলাব দিছে ন গতিকে ফাৰ্ষ্ট আমি কি কৰিব লাগিব ধৰি ল'ব লাগিব ঠিক আছে তো লেটস গো এতিয়া 5 নম্বৰটোত আমি কি কৰিম ধৰি ল'ম যে ধৰা হ'ল আয়তাকাৰ বাগিচাখনৰ দিশ আয়তাকাৰ বাগিচাখনৰ দিশ x মিটাৰ বুলি ধৰি ল'লোঁ আয়তাকাৰ বাগিচাখনৰ প্ৰস্থ আমি y মিটাৰ বুলি ধৰি ল'লোঁ এটা আমাক প্ৰশ্নমতে এটা কথা কৈ থৈ দিছিল যে দিশটো 4 মিটাৰ বেছি কাতকৈ প্ৰস্থতকৈ সেইকাৰণে প্ৰস্থৰ লগত +4 দিলোঁ এইটো হৈছে আমাৰ নাম্বাৰ 1 আৰু এটা কথা কৈ থৈ দিছে যে পৰিসীমাটো 36 মিটাৰ গতিকে পৰিসীমাৰ সূত্ৰটো আছিল 2 পূৰণ দিশ যোগ প্ৰস্থ আছিল নে equal to 36 কিন্তু তাত আধা বুলি কৈ থৈ দিছে এটো কাৰণে 2 ডিভাইড দিব লাগিব হয়নে এই 2 কেনসেল গলে আমাৰ কি থাকিল only x + y = 36 মিটাৰ থাকিল এটো 2 নম্বৰ সমীকৰণ হল গতিকে এতিয়া আমি কি কৰিম এটোৰ মান x ৰ মান এই 2 নম্বৰ x ৰ জাগাত বহাম হয়নে মানে লিখিম যে x ৰ মান 2 নঙত বহুৱাই x ৰ মান মই কি কৰিম 2 নঙত বহুৱাই x ৰ মান আছিল আমাৰ y + 4 গতিকে x ৰ জাগাত মই কি মান লিখিলো y + 4 plus y equal to 36 গতিকে y কিমান হল আমাৰ twice y plus 4 equal to 36 হল গতিকে twice y equal to 4 টুক যদি মই যদি হেফালে কি কৰো মাইনাস হ'ব কনভার্ট কৰি লৈ গলে twice y equal to 4 গলে 2 equal to 32 হল গতিকে y equal to 2 এদি যদি মই 32 ক হৰণ কৰো 16 হ'ব গতিকে y ৰ মান আমি কিমান পালো 16 পালো এতিয়া y ৰ মান আমি 1 নং সমীকৰণত বহাম হয়নে মানে লিখিম এতেকে y ৰ মান 1 নঙত বহুৱাই y ৰ মান 1 নঙত বহু আমি কি পাও 1 নংটো আছিল আমাৰ x equal to y + 4 আছিল নে নাই y ৰ মান পাইছো আমি 16 + 4 equal to 20 হয়নে 20 মিটাৰ আৰু এটো 16 মিটাৰ গতিকে আমি দিশ পালো আমি 20 মিটাৰ আৰু প্ৰস্থ পালো আমি 16 মিটাৰ এনেকে লিখি দিব পাৰা তেকে আয়তাকাৰ বাগিচাখনৰ দিশ 20 মিটাৰ আৰু প্ৰস্থ 16 মিটাৰ ঠিক আছে এবাৰ আমাক কুৱেশ্যন নম্বৰ 6 ত কি কৈছে চোৱা 6 টো কিন্তু অকনমান ইম্পসিবল দে সৰি মানে অকনমান বস্তুটো ক্ৰিটিকেল গতিকে তোমালোকে ভালদৰে চাই লবা 6 নম্বৰত কৈছে যে twice x + 3y - 8 equal to 0 ৰৈখিক সমীকৰণটো দিয়া আছে দুটা চলকত অইন এটা ৰৈখিক সমীকৰণ নিৰ্ণয় কৰা যাতে এইদৰে গঠন হোৱা ৰৈখিক সমীকৰণৰ জোৰটোৰ জ্যামিতিক প্ৰদৰ্শন হ'ব প্ৰথমটো দেখাব দিছে আমাক কটাকটি ৰেখা 2 নম্বৰটো দেখাব দিছে আমাক সমান্তৰাল ৰেখা আৰু 3 নম্বৰটো দেখাব দিছে আমাক মিলি যোৱা ৰেখা গতিকে এতিয়া তোমালোকে কি জানিব লাগিল কটাকটি হলে আমাৰ কি আছিল a1/a2 not equal to b1/b2 সমান্তৰাল ৰেখা হলে আমাৰ কি আছিল a1/a2 equal to b1/b2 তাৰ পিছত আৰু c1/c2 আৰু মিলি যোৱা ৰেখা হলে কি আছিল আমাৰ a1/a2 equal to b1/b2 not equal to আৰু কি আছিল আমাৰ not equal to c1/c2 মানে নাই মানে এটুত আছিল a1/a2 equal to b1/b2 not equal to c1/c2 কিন্তু মিলি যোৱা ৰেখাত a1/a2 equal to b1/b2 equal to c1/c2 গতি এইগিটা তোমালোকে জানিব লাগিব ঠিক আছে গতিকে আমাক 6 নম্বৰটো দিয়া আছে যে সমীকৰণটো দিয়া আছে আমাক twice x - 3y twice x + 3y - 8 equal to 0 মানে এনেকা দিয়া আছে মানে ইয়াত আমি লিখিব পাৰো ইয়াত আমি a12 b13 c1 - 8 দিয়া আছে নে c1 - 8 আমি লিখিব পাৰো গতি 1 নম্বৰটোত আমাক কি কৈছে 1 নম্বৰটোত কৈছে আমাক কটাকটি দেখাবলে ঠিক আছে এতিয়া তোমালোকে কোৱা কটাকটি ৰেখা হলে আমাৰ সূত্ৰটো কি আছিল শৰ্তটো মই আগতেও কৈছো a1/a2 not equal to b1/b2 আছিল নে গতিকে এতিয়া আমি এই শৰ্তটো মতে মিলাব লাগিব এতিয়া এই শৰ্তটোৰ মতে মিলাব লাগিলে আমি কি কৰিব লাগে ধৰা হল a1 ৰ মান আছিল 2 তাৰ পিছত a2 ৰ মান মই যিকোনো এটা ধৰি ললো ব্ৰেকত কাৰণ a1 a2 লাগিব নহয় আছে গতিকে a2 equal to ধৰা হল মই 3 ধৰিলো বা b2 equal to ইয়াতে 3 আছে বা এইটো 2 ধৰিলো যি ধৰা মানে জাস্ট মানে লেট
মানে এইটো তোমাৰ ইচ্ছা মানে এই চৰ্তটো মতে সেনেকৈ মিলাব লাগে যাতে আমাৰ a1/a2 নট ইকুৱেল টু b1/b2 হয় এইটো যাতে এইটোৰ লগত সমান নহয় গতিকে a1ৰ মান 2 আছে গতিকে এইটোৰ মান মই 3 ধৰিলোঁ তাৰপিছত b1ৰ মান আমাৰ কিমান আছে 3 আছে ধৰা হ'ল b2ৰ মান মই 2 ধৰিলোঁ গতিকে এইটো সমান হোৱা নাই মানে নট ইকুৱেল টু b1/b2 গতিকে আৰু আমাক লাষ্টত কি কুৱেশ্যনটো যিহেতু আমাক এটা সেই কৰিব দিছে ন সমীকৰণটোৰ এটা সেই ৰৈখিক জ্যামিতিক প্ৰদৰ্শন হ'ব গতিকে আমাৰ সমীকৰণটো কি হ'ব লিখিব পাৰোঁ আমি এতেকে এইটোৰ মান যিহেতু মই 3 ধৰিছিলোঁ আন এটা সমীকৰণ জাষ্ট ধৰ 3 ধৰিলোঁ 3x আৰু মই বিটোৰ মান 2 ধৰিছিলোঁ গতিকে ধৰ 2y আৰু এইটো যি দিয়া ইচ্ছা ধৰ মই কিমান দিলোঁ +10 দিলোঁ বা ইকুৱেল টু 0 হয়নে এইটোৱে বুজি পাইছা তোমালোক তাৰপিছত আমি 2 নম্বৰটো তেনেকৈ কৰিব লাগিব হয়নে নাই ফাৰ্ষ্ট আমি সমীকৰণটো লিখি ল'লোঁ 3y - 8 ইকুৱেল টু 0 মানে ইয়াতে a1 2 b1 3 c1 - 8 গতিকে এইটোত এবাৰ আমাক কি কৈছে এইটোত এবাৰ আমাক কৈছে যে সমান্তৰাল ৰেখা বোলে এইটোত আমাক কৈছে যে সমান্তৰাল ৰেখাৰ সূত্ৰটো কি আছিল আমাৰ a1/a2 ইকুৱেল টু b1/b2 নট ইকুৱেল টু c1/c2 আছিলে নে নাই গতিকে a1/a2 মানে মানটো আমি কিমান লিখিব পাৰোঁ ধৰা হ'ল a1ৰ মানটোতো 2a আৰু a2ৰ মান মই কিমান ধৰিলোঁ a2ৰ মানো মই 2 ধৰিলোঁ ঠিক আছে গতিকে 2 কেঞ্চেল কৰিলে আমাৰ কিমান হ'ব 1 হয়নে নাই তাৰপিছত ধৰা হ'ল b1/b2 b1ৰ মানটো আমাৰ 3a আছে গতিকে b2ৰ মানো মই কিমান ধৰিলোঁ 3a ধৰিলোঁ 3 × 3 1 হ'ব মানে আমি এই চৰ্তটো মতে মিলাব লাগিব যাতে মানকেইটা চেম হয় গতিকে সেনেকুৱাকৈ ইমাজিন কৰি নিজে মিলাব যে কেনে মান দিলে তাৰমানে এই দুটা বস্তু মিলিব যদি মিলিব নালাগে তেতিয়া অসমান মান দিলে আৰু যদি মিলিব লাগে তেতিয়া এটা মিলাকে মান দিলে হ'ল হয়নে নাই তাৰপিছত এবাৰ আছে এইটো আমাৰ c1/c2 ঠিক আছে c1/c2 c1ৰ মান আছে -8 ধৰ c2ৰ মান দিলোঁ মই কিমান -2 গতিকে মাইনাছ কেঞ্চেল গ'ল 2 4 গুণ 8 মানে c1/c2ৰ মান কিমান হ'ল আমাৰ 4 হ'ল গতিকে এইটো আমি এনেকৈ লিখিব পাৰোঁ নে আৰু ব্ৰেকেটত এইখিনি লিখি দিবা আৰু যে মই a1 ধৰিছোঁ মই a2ৰ মান ধৰিছোঁ মই 2 আৰু b2ৰ মান ধৰিছোঁ মই 3 আৰু c2ৰ মান ধৰিছোঁ মই -2 এখানি মানে লেট ধৰা বুলি এইখিনি ব্ৰেকেটত লিখি দিবা তাত নধৰিল বাবে মই এইটো খালি লিখি দিছোঁ ঠিক আছে এতিয়া মই সমীকৰণটো কি লিখিব পাৰোঁ সেইটো মতে আমাৰ মিলি গ'ল a1/a2 ইকুৱেল টু b1/b2 নট ইকুৱেল টু c1/c2 সেইমতে মিলালোঁ গতিকে সেইমতে মিলাতে এতিয়া আমাৰ মেইন সমীকৰণটো এতিয়া আমাৰ কি হ'ব 2x + 3y - 2 ইকুৱেল টু 0 এইটোৱে কিমান ইজি এইবাৰ আমি কৰিম 3 নম্বৰটোতো ছেম ফাৰ্ষ্ট আমি আমাক কিতাপত দি থোৱা সমীকৰণটো আমি কি কৰি ল'লোঁ লিখি ল'লোঁ হয়নে তাৰপিছত আমি ইয়াত a1 ইকুৱেল টু 2 b1 ইকুৱেল টু 3 আৰু c1 ইকুৱেল টু -8 লিখি ল'লোঁ লিখি লৈ কেনে আমাক কি বুলি কৈছে এইবাৰ মিলি যোৱা ৰেখা বুলি কৈছে ঠিক আছে মিলি যোৱা ৰেখা হ'লে আমাৰ সূত্ৰটো কি আছিলে চৰ্তটো a1/a2 ইকুৱেল টু b1/b2 ইকুৱেল টু c1/c2 মানে গতিকে তোমালোকৰ চৰ্তকেইটা জানাটো ভেৰি ইম্পৰ্টেণ্ট কথা গতিকে a1/a2 a1ৰ মান আছে আমাৰ 2 হয়নে নাই a2ৰ মানো আমি 2 ধৰিলোঁ 1 হ'ল ইয়াৰে মানটো তাৰপিছত b1/b2 b1ৰ মান 3 ধৰিলোঁ b2ৰ মানো 3 ধৰিলোঁ তেতিয়া ইয়াৰ মান কিমান হ'ব 1 হ'ব ঠিক আছে 1 হ'ব ঠিক তেনেদৰে এইবাৰ আহিল আমাৰ c1/c2 c1ৰ মান আছে আমাৰ -8 c2ৰ মানো আমি -8 ধৰিলোঁ তেতিয়াহে আমাৰ 1 হ'ব গতিকে আমি মানকেইটা কি ধৰিছোঁ ইয়াত লিখি দিলে হ'ল a2 মানে 2 ধৰিছোঁ b2 মানে 3 ধৰিছোঁ আৰু c2 মানে -8 ধৰিছোঁ এইখিনিতে লিখি দিলে হ'ল তাৰপিছত আমাৰ এতিয়া মেইন হেৰিটো কি হ'ল আমাৰ সমীকৰণটো কি হ'ব 2x + 3y - 8 ইকুৱেল টু 0 এইটো হৈছে তোমাৰ 2 নম্বৰ সমীকৰণ এইটোৱে বুজি পাইছা তোমালোক এবাৰ চোৱা আমাৰ কুৱেশ্যন নম্বৰ 7ত কি কৈছে যে এটা সমীকৰণ দিয়া আছে আমাক x - y + 1 ইকুৱেল টু 0 আৰু এটা দিয়া আছে আমাক 3x + 2y - 12 ইকুৱেল টু 0 দুটা সমীকৰণ দিয়া আছে এই সমীকৰণটোত আমাক লেখ অংকন কৰিব দিছে এই ৰেখা দুটাই x অক্ষৰ লগত কৰা ত্ৰিভুজটোৰ শীৰ্ষবিন্দুকেইটাৰ স্থানাংক উলিয়াই ত্ৰিভুজৰ ক্ষেত্ৰটো প্ৰস্তাৱিত কৰা গতিকে না এইটো কেনেকুৱা জানানে আমি যে কুৱেশ্যন নম্বৰ 4ত যে মই যে লেখ আঁকি দেখালোঁ ছেম টু ছেম তেনেকুৱা নিয়মৰ এনেকৈ টেবুল বনাব লাগিব x y ৰ মান যিকোনো ধৰি ওলাব লাগিব তাৰপিছত আমি x o x dash y o dash মানে এনেকৈ অক্ষৰ ৰেখা আঁকি কেনে তাত আমি বিন্দুকেইটা বহাই দেখুৱালে হ'ল গতিকে তো লেটছ গো আমি কুৱেশ্যন নম্বৰ 7 আলোচনা কৰোঁ কেনেকৈ কৰিম
গতিকেনে আমাক কুৱেশ্যন নম্বৰ 7 দিয়া আছে x minus y plus 1 equal to 0 আৰু এইটো দিয়া আছে আমাক 3x plus twice y minus 12 equal to 0 দুটা দিয়া আছেনে নাই গতিকে আমি এনেকৈ লিখিব লাগিব যে কি একৰ পৰা ফাৰ্ষ্ট আমি তাৰে এখন টেবুল বনাম আৰু কুৱেশ্যন নম্বৰ সমীকৰণ নম্বৰ 2 ৰ পৰা আমি এখন টেবুল বনাম ফাৰ্ষ্ট আমি একৰ পৰা বনালো x minus y plus 1 equal to 0 আছে গতিকে এইটো আমি এনেকৈ লিখিব পাৰোঁ যে x equal to এটাৰ মান আৰু y টো ফালে আনিলে প্লাছ হ'ব 1 টো ফালে আনিলে -1 হ'ব এতিয়া আমি ইয়াতে এনেকৈ টেবুল বনালো ঠিক আছে x y এনেকৈ টেবুল বনালো a b c যদি মই যদি y ৰ মান যদি 2 y ৰ মান যদি মই যদি 4 ধৰো তেনেহ'লে 4 পেক গ'লে 3 মানে x ৰ মান 3 পাম তাৰপিছত ইয়াৰ মান যদি মই যদি 1 ধৰো মই যদি y ৰ মান যদি মই যদি কিমান ধৰো 2 ধৰো x ৰ মান আমি 2 ৰ পেক গ'লে 1 পাম আৰু y ৰ মান যদি মই যদি 0 ধৰো 0 পৰা -1 গ'লে x ত মই -1 পাম ঠিক তেনেদৰে এবাৰ আমি 2 ৰ পৰা উলিয়াম হয়নে 2 ৰ পৰা ওকে 2 টো আমাৰ কিমান আছে 3x plus 2y minus 12 equal to 0 আছেনে গতিকে মই কি কৰিলোঁ 3x equal to 12 টো ফালে আনিলে মাইনাছত আছে প্লাছ হ'ব আৰু twice y টো আনিলে minus twice y হ'ব আৰু x equal to 12 minus twice y by 3 হ'ব গতিকে আমি ইয়াতে y ৰ মান পুট কৰি যিকোনো নিজৰ ইচ্ছামতে বহাই গৈ থাকিলে x ৰ মান ইফালে পাই থাকিম গতিকে ইয়াতো মই কি কৰিলোঁ এখন টেবুল বনালোঁ ঠিক আছে x y ইয়াতে a b c d দিছোঁ নহয় ইয়াতে মই d e f দিলোঁ ঠিক আছে গতিকে এতিয়া চোৱা মই যদি y ৰ মান যদি 0 ধৰো ঠিক আছে y ৰ মান যদি মই 0 ধৰো 2 0 তোমালোকে কাষত কৰি চাব পাৰা মই যদি ইয়াতে মই না কৰি দিলোঁ আৰু ইয়াতে যদি মই যদি y ৰ মান 0 ধৰো y ৰ মান 0 ধৰিলে 2 0 গুণ 0 12 ৰ পৰা 0 গ'লে 12ই থাকিল 3 ৰে 12 3 4 গুণ 12 গতিকে এইটো 0 ধৰিলে এইটোৰ মান কিমান হ'ব আমাৰ 4 হ'ব তাৰপিছত এইটোৰ মান যদি মই 6 ধৰো মই যদি y ৰ মান যদি 6 ধৰো 6 ধৰিলে কিমান হ'ব আমাৰ 6 2 গুণ 12 12 পৰা 12 গ'লে 0 3 দি 0 হৰণ কৰিলে কিমান হ'ব আমাৰ 0ই হ'ব আৰু মই যদি এবাৰ y ৰ মান যদি 3 ধৰো ইয়াতে 3 2 গুণ 6 12 পৰা 6 গ'লে 6 3 দি 6 হৰণ কৰিলে কিমান 2 পোৱা যায় ঠিক আছে গতিকে এতিয়া তাত যে কৰিছিলোঁ আমি কুৱেশ্যন নম্বৰ 4ত যে মই এনেকৈ লেখাকে দেখিছিলোঁ ইয়াতো এবাৰ আমি কি কৰিব লাগিব লেখাকিব লাগিব আৰু সিহঁতক আমি তাত বহাই দেখুৱাই দিলে হ'ল বিন্দুকেইটা কি কৰিব লাগিব মানে এই বিন্দুকেইটা টেবুলত বহাব লাগিব হয়নে গতিকে মই এইটো টেবুল আঁকি মই বনাই থৈ দিছিলোঁ আগতেও ভিডিঅ' কৰোঁতে গতিকে তাতে বুজাই দিছোঁ আৰু গতিকে তোমালোকে এনেদৰে x o x ডেছ আৰু y o y ডেছ এনেকৈ মই কি কৰি ল'লোঁ অক্ষৰ ৰেখা টানি ল'লোঁ লৈ মই 1 চেণ্টিমিটাৰ ইকুৱেল 1 একক ধৰি 1 2 3 4 5 -1 -2 -3 -4 5 এফালে 1 2 3 4 5 6 -1 -2 -3 -4 -5 এনেকৈ মই বহাই ল'লোঁ ঠিক আছে তাৰপিছত যিহেতু আমাৰ বিন্দুকেইটা কি আছিলে বিন্দুকেইটা আছিলে আমাৰ এইটো আছিলে আমাৰ 3 4 গতিকে এনেকৈ আহি 3 তাৰপিছত 3 আৰু ওপৰ ফালে যাব 4 ইয়াতে পৰিল 3 4 তাৰপিছত বিটো আমাৰ কিমান আছিলে 1 2 1 2 মানে বিন্দুটো ইয়াতে পৰিছে 1 2 তাৰপিছত চিটো আমাৰ কিমান আছিলে চিটো আছিলে আমাৰ -1 0 টেবুলত চাই দে টেবুল কেইখন যে আছে এই টেবুল কেইখনত চাই কেনে এনেকৈ বহাইছোঁ তাৰপিছত ডিটো আমাৰ কিমান আছিলে 4 0 ডিটো আছিলে আমাৰ 4 0 এইটো হৈছে তোমাৰ ডি 4 0 তাৰপিছত ইটো আমাৰ কিমান আছিলে 0,6 এইটো 0 0, এইটো হৈছে তোমাৰ 0,6 তাৰপিছত তোমালোকে যি দিয়া ইয়াতে হয়তো মই পি কিউ আৰ বুলি দিছোঁ তাৰপিছত আৰু কি আছিলে 2,3 তাৰপিছত নেক্সটখনৰ আছিলে ইয়াতে 2 আৰু ওপৰফালে 3 মানে ইয়াতে আৰু পি কিউ আৰো দিব পাৰা তোমালোকে ডি ই এফও দিব পাৰা মানে টেবুল দুখনত তোমালোকৰ য'তপত নালাগিলে হ'ল তোমালোকৰ ইচ্ছামতে নাম মেনশ্যন কৰিব পাৰিবা ঠিক আছে গতিকে এনেকৈ দি মই যেতিয়া ৰেখাকেইডাল সংযোগ কৰিলোঁ এনেকৈ সংযোগ কৰিলোঁ সংযোগ কৰোঁতে আমাৰ কি হৈ গ'ল এইটো এটা আমাৰ ত্ৰিভুজ গঠন হ'ল হয়নে নাই গতিকে এইটোৱে আমাক আৰু এইখিনি কি কৰিব দিছে আচ্ছাদিত কৰিব দিছে ত্ৰিভুজ গঠনৰ গতিকে এতিয়া আমি লিখনিখিনি তোমালোকে চাবা যে এক্স অ' এক্স ডেছ আৰু ৱাই অ' ৱাই ডেছ দুডাল অক্ষৰেখা লোৱা হ'ল অ'টো হৈছে আমাৰ ইহঁতৰ মূলবিন্দু আৰু চক কাগজত 1 চেণ্টিমিটাৰ ইকুৱেল টু 1 একক ধৰি সমীকৰণ দ্বয়ৰ তালিকাত থকা আমাৰ যে তালিকা দুখন পাইছিলোঁ সেই তালিকাত থকা বিন্দুবিলাক বহিছোঁ সংযোগ কৰাত আমি কি কৰিছোঁ আৰু সংযোগ কৰাত ইহঁতে এই বিন্দুটোত ছেদ কৰিছে আমি সেই বিন্দুটোৰ নাম দিছোঁ আৰ ঠিক আছে আৰ বিন্দুত ছেদ কৰিছে গতিকে এক্স অক্ষৰ সৈতে উৎপন্ন কৰা ত্ৰিভুজটো হৈছে আমাৰ চি পি আৰ আমাৰ কি ত্ৰিভুজ গঠন কৰিলে চি পি আৰ তোমালোকৰ যদি মানে ইচ্ছা কৰা ন এইকেইটা এ বি চি পি কিউ আৰ এনেকৈ নামকেইটা চেঞ্জ কৰি দিবা পি কিউ আৰ কৰি দিবা ঠিক আছে
গতিকে যেতিয়া মই বিন্দুবিলাক লগ লগালোঁ ইহঁতে গোটেইকেইটা মানে আৰ বিন্দুত কাটিছে দুয়োডাল ৰেখাই গতিকে আমাৰ গঠন কৰা ত্ৰিভুজটোৰ নাম কি হ'ব চি এইটো তাৰপিছত পি আৰ হয়নে এইটো ত্ৰিভুজটোৰ নাম কি হ'ল আমাৰ চি পি আৰ এতেকে চি বিন্দুৰ স্থানাংক আমি কিমান পাইছোঁ মাইনাছ চি বিন্দুৰ স্থানাংক পাইছোঁ আমি -1,0 পি বিন্দুৰ স্থানাংক পাইছোঁ আমি 4,0 আৰু আৰ বিন্দুৰ স্থানাংক পাইছোঁ আমি 2,3 গতিকে স্থানাংককেইটা আমাৰ লিখি দিলেই হ'ল এইটোৱে আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ